যথেষ্ট পরিমাণে কিবা জাবর উঠো আছে আমি কিনে এনেকে মৌ গিতা যেহেতু আছে ইয়াতে আমি এনেকে দিন মৌ গিতা যত বগাই উঠি যাব আমি এগু এনেকে ছড়ি করি তার যদি কিবা পখিলা কনিছনিও থাকে গুছি যায় এতিয়া আমি আকৌ আগৰ ধৰণে তৰি চাপি এখন যথেষ্ট আমনি কৰিছোঁ গতিকে আগৰ ধৰণে লাহেকৈ আনিলোঁ আনি খুব সাৱধানে খুব সাৱধানে আমি ইয়াক বহাই দিম ঠিক দ্বিতীয় শনি চেম্বাৰটো খুব লাহেকৈ আনিলোঁ আনি সাৱধানে বহাই দিলোঁ তেনেদৰে তেনেদৰে ইয়াত মই সংস্থাপন কৰিলোঁ ঠিক আগৰ দৰে আমি এখন পদুৰ প্ৰটেকশ্যনৰ কাৰণে আকৌ মানে ইয়াত দিলোঁ দি তাৰপিছত এখন ইনাৰ প্লেটখন আমি এনেকৈ ইয়াত বহাই দিম লাহেকৈ এইটো কমপ্লিট হ'ব এতিয়া আমি ইয়াৰ যিখন কুইন গেট সেইখন লগাই দিলে কুইন গেটখন আমি বৰ্তমান ওলোটাকৈ লগাইছোঁ ওলোটাকৈ লগোৱাৰ এটা কাৰণ আছে সহজতে কদুৱে আহিলেও মুখৰ পৰা মৌজনী সহজতে নিবলৈ নোৱাৰাকৈ ওলোটাকৈ লগাইছোঁ যিহেতু অকণমান গেপ থাকে গেপটো থাকিলে এই গেপটোত পটককৈ কদুজনীয়ে ঘপককৈ সোমাই নাযায় গতিকে ইহঁতক প্ৰটেকশ্যনৰ কাৰণে আমি গেটখন ওলোটাকৈ লগাই খুব ধুনীয়াকৈ জাম কৰি দিব যাতে কোনো ফাঁক নাথাকে এতিয়া আমি আৰু এমাহৰ ভিতৰত ইহঁতি চাফিচিয়েণ্ট কণী গোটাব মষ্ট প্ৰবেবলি নৱেম্বৰৰ পহিলাতে ইয়াৰ পৰা কণী হাৰ্ভেষ্টিং কৰিব পৰা হ'ব ধন্যবাদ।